বহাগ আমাৰ প্ৰাণৰ, আমাৰ আয়ুস ৰেখা। অসমীয়া জাতি আচলতে যিমান দিনলৈ জীয়াই থাকিব সিমান দিনলৈ আমাৰ প্ৰাণত থাকিব। এই হেঁপাহৰ বহাগীক আদৰিবলৈ গাঁৱে ভূঞে, নগৰে চহৰে সকলোতে উখল মাখল লাগিছে, নহয়নে? গাঁৱৰ জীয়ৰী বোৱাৰী শিপিনীসকলৰ গাটো চাগে একেবাৰে তত নাইকিয়া হৈছে। নিজৰ আপোনজন জ্যেষ্ঠসকলক বিহুৱানখন দিবলৈ মাকোৰ খিটকিটনি চাকৈ প্ৰত্যেকৰ ঘৰে ঘৰে, নহয়নে? কিছুমান ঠাইত এই তাঁতশালৰ প্ৰচলনটো কমিছে যদিও, অসমৰ কিন্তু এতিয়াও চুকে কোণে বহুতো লোকে এই তাঁতশালখন কিন্তু এৰিব নোৱাৰা সম্পদ ৰূপে লৈছে। আমাৰ চহৰতো কিন্তু ব্যতিক্ৰম নহয়। মই যি ঠাইত আছোঁ সেই ঠাইৰ চৌহদত এয়া চাওক, বিহুৱান, আমাৰ টঙালী, চেনেহৰ বিহুৱাসকলে লোৱা টঙালী বৈছে, মোৰ ল'ৰালৈও বৈছে অৱশ্যে, এয়া চাওক মোৰ কাষতে থকা এই বৌগৰাকীয়ে বৈছে। আচলতে মোৰ মায়েও তাঁত বয়, মোৰ মা এগৰাকী ভাল শিপিনী, মায়েও চাগে এই তাঁতশালখনলৈ খুব এতিয়া হেঁপাহ কৰে, কিন্তু এতিয়া অলপ নোৱাৰা হৈছে। মায়ে এতিয়াও মাজে মাজে বয়, কিন্তু আগৰ দৰে নোৱাৰা হৈছে, অলপ হেৰেঙা হয়, তথাপিও বয়। সেয়া মোৰ মালে মনত পৰি গ'ল, তাঁতশালখন দেখিলে সদায় মালে মনত পৰিয়েই থাকে ইয়াত থাকোঁ যদিও। গতিকে দেখুৱালোঁ আজিও এইখন টঙালী, চাওক কিমান ধুনীয়াকৈ বৈছে। গতিকে সকলোৱে কোৱাৰ দৰে ময়ো ক'ব খোজোঁ, অকল পদূলিৰে নহয় হিয়াৰো নঙলা খুলি থৈছোঁ, এয়া যে তোক আদৰাৰ সময়, হেঁপাহৰ বহাগ।